প্ৰেজালৰ বন্ধুসকল মই আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে ঈশ্বৰৰ অনুগ্ৰহ আৰু কৃপা আপোনালোকৰ ওপৰত নিশ্চয় তেওঁ বৰ্ষাই ৰাখিছে আমাৰ যিমান আমি প্ৰভুক বিশ্বাস কৰোঁ এই প্ৰভুক বিশ্বাস কৰা সকলোৰে বাবে ঈশ্বৰে এটা বস্তু আশা কৰে আৰু সেই আশা কৰা বস্তু হৈছে আমি যেন তেওঁক ধন্যবাদ দিওঁ লগতে তেও জি জি আসরিত কর্ম কৰিছে তাক যেন মানুহৰ মাজত প্ৰকাশ কৰো যাক আমি টেষ্টিমনি বুলি কও বা উইটনেস বুলি কও আমি যেতিয়া প্ৰভু যিসু খ্ৰিস্টৰ তেও আসরিত কাৰ্যৰ মাজৰ 10 জন কুষ্ঠ ৰোগী কৰিলে প্ৰভুয়ে তেওঁলোকক নিজ বাতে পঠিয়াই দিলে আৰু যেতিয়া তেওঁলোকে ঘূৰি গৈ আছিলে যাওঁতে যাওঁতে তেওঁলোক নিজৰ কুষ্ঠ ৰোগৰ পৰা হুচি হ। দহজনৰ মাজৰ এজনহে ঘূৰি আহিলে আৰু প্ৰভু যীশুক ক'লে যে মই আপোনাৰ আশীৰ্বাদত শুচি হ'লোঁ মোৰ কুষ্ঠৰোগ মোৰ শৰীৰৰ পৰা দূৰ হ'ল সেই সময়ত প্ৰভুৱে দিলে যে আন নজন ক'ত গ'ল অৰ্থাৎ দহজনক শুচি কৰা হৈছিলে কিন্তু এজনহে ঘূৰি আহিলে বাকী নজন ক'লৈ গ'ল প্রভুর এই কার্যত আমি এইটো কথাই গম পাও যে দহজন সুস্থ হল দহজনে প্রভুর আহি সাক্ষ্য দিবল প্রয়োজন আছে যে প্রভু তুমি আমাক শুচি করলা আর এই কার্যটা আজিও প্রভুয় আশা করে আমি আমার জীবনত যি ঘটনা ঘটিলে প্রভুয় আমার জীবনত যি আচৰিত কাম কৰিলে যিটো আমাৰ দুখৰ পৰা বা বেমাৰৰ পৰা বা সমস্যাৰ পৰা উদ্ধাৰ কৰিলে তাক আমি ঘোষণা কৰাটো প্ৰভুৱে বিচাৰে আমি যদি গীতমালা ন নম্বৰ আৰু এঘাৰ পদ চাম নম্বৰ নাইন হাৰ্চ ইলেভেন আমি যদি পাঠ কৰোঁ তাক দেখিবলৈ পাওঁ তোমালোকে চিউন নিবাসী যিহুৱাৰ উদ্দেশ্যে প্ৰশংসাৰ গান কৰা জাতিবোৰৰ মাজত তেওঁৰ কাৰ্যবোৰ প্ৰকাশ কৰা চিয়ন নিবাসী যি যিহুৱাৰ উদ্দেশ্যে প্ৰশংসাৰ গান কৰা চিয়ন মানে হৈছে স্বৰ্গ যাক ইংৰাজীত জায়ন বুলি কোৱা হয় জায়ন মানে স্বৰ্গ আৰু ঈশ্বৰ স্বৰ্গ নিবাসী স্বৰ্গত বাস কৰে আৰু সেয়ে তেওঁৰ নামেৰে আমি প্ৰশংসাৰ গান গাব লাগে স্তুতিগীত গাব লাগে প্ৰেইজ এণ্ড ৱাৰ্ছিপ আমি কৰা দৰকাৰ লগতে আৰু এটা কথা কৈছে জাতিবোৰৰ মাজত তেওঁৰ কাৰ্যবোৰ প্ৰকাশ কৰা কি কি আচৰিত কাৰ্য কৰিলে ঈশ্বৰে প্ৰতিদিনেই কাৰ্য কৰি আছে আমাৰ বিশ্বাসীবিলাকৰ জীৱনত যিসকলে প্ৰভুক বিশ্বাস কৰে তেওঁলোকৰ জীৱনত প্ৰতিদিনেই আচৰিত কাৰ্য হৈ আছে আৰু এই কাৰ্যবিলাক আমি জাতিবিলাকৰ মাজত ঘোষণা কৰাটো দৰকাৰ কিয়নো ঈশ্বৰে এইটোৱে বিচাৰে যে আমাৰ জীৱনত তেওঁ যি কাম কৰিলে এই কামবিলাক আনেও জানক আৰু তেওঁলোকেও গম পাওক যে প্ৰভুৱে আচৰিত কাম কৰে আৰু প্ৰভু সত্য হয় তেওঁ সত্য ঈশ্বৰ হোৱাৰ কাৰণে আনৰ জীৱনতো বিশ্বাস কৰাৰ লগে লগে তেওঁলোকৰ জীৱনতো এইদৰে আচৰিত কাম কৰিব সেইকাৰণে আমি সাক্ষ্য দিয়াটো উইকনেছ দিয়াটো বা টেষ্টিমণি দিয়াটো বহুত দৰকাৰ কিন্তু আমি বহু ক্ষেত্ৰত নিজৰ টেষ্টিমণি বা সাক্ষ্য লুকুৱাই ৰাখোঁ আমি এই সাক্ষ্যটো এইকাৰণে লুকুৱাই ৰাখোঁ আমি লাজ কৰোঁ ভয় কৰোঁ যে আমাৰ সাক্ষ্য মোৰ জীৱনৰ কথাটো মানুহৰ আগত কেনেকৈ প্ৰকাশ কৰিম বা একো জানিলে মানুহে মোক হাঁহিব ঠাট্টা কৰিব কিন্তু আমাৰ জীৱনত যে ঈশ্বৰে সেই লাজৰ পৰা উদ্ধাৰ কৰিলে ঈশ্বৰে যে আমাৰ জীৱনত হৈ থকা সেই যি বেয়াৰ পৰা আমাক উদ্ধাৰ কৰিলে আমাক দুখৰ পৰা উদ্ধাৰ কৰিলে সেই কথাটো আমি পাহৰি যাওঁ যিদৰে সেই ন দহজন কুষ্ঠৰোগীৰ মাজৰ নজনেই ঘূৰি নাহিলে আমিও তেনেকৈ আমাৰ জীৱনৰ সাক্ষ্য নিদিয়াকৈ প্ৰভুৰ পৰা ঘূৰি যাওঁ তেনেকৈ আমি কেনেকৈ গম পাব আপোনাৰ জীৱনত যে আজি কাম হৈছে আজি ঈশ্বৰে কাম কৰিছে তাক আনে কেনেকৈ গম পাব আনে কেনেকৈ প্ৰভুত বিশ্বাস কৰিব আনে কেনেকৈ ঈশ্বৰৰ ওচৰলৈ ঘূৰি আহিব সেয়েহে বন্ধুসকল আপোনাৰ জীৱনত তেওঁ কৰা কাৰ্য আপুনি লুকুৱাই নাৰাখিব কিন্তু প্ৰকাশ কৰক বাই বেলে আমাক তাক জনাইছে আৰু এই বাক্য অনুসৰি মই আশা কৰোঁ আপোনালোকে নিজৰ নিজৰ টেষ্টিমণি বা নিজৰ নিজৰ সাক্ষ্য বা আপোনালোকে নিজে উইকনেছ হ'ব ঈশ্বৰৰ কাৰণে প্ৰেছ